নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক আটাইকেই শিশু আহাৰ আদিৰ পাঠলৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ ষষ্ঠ শ্ৰেণী গণিতৰ 3 নং পাঠ লখাউ আৰু গখাউ। এই পাঠৰে আজি আমি অনুশীলনী 3 চিত থকা 1 নম্বৰ প্ৰশ্নটো সমাধান কৰিবলৈ শিকিম। ছাত্ৰ-ছাত্ৰীসকল, আজি এই পাঠটিত আমি মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতিৰে লখাগু কিদৰে উলিওৱা হয় সেই বিষয়ে শিকিবলৈ পাম। আহাচোন ছাত্ৰ-ছাত্ৰীসকল, আমি পাঠটি আমি আৰম্ভ কৰোঁ। প্ৰথমে আমি প্ৰশ্নটো চাই লওঁ আহা। 1 নম্বৰ প্ৰশ্নটো দিয়া আছে মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতিৰে লখাগু উলিওৱা। আমাক ইয়াত 2টা সংখ্যা দিয়া আছে, 60 আৰু 75। এই সংখ্যা 2টা আমি উলিয়াব লাগিব লখাগু, আৰু লখাগু উলিয়াবৰ কাৰণে আমি মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতি ব্যৱহাৰ কৰিব লাগিব। আহাচোন ছাত্ৰ-ছাত্ৰীসকল, আমি প্ৰথমে অংকটোত কি কৰিব লাগিব তেতিয়াহ'লে বুজি পালোঁ। প্ৰথমে আমি সংখ্যাকেইটাৰ মৌলিক উৎপাদকত বিশ্লেষণ বা মৌলিক উৎপাদকত ভাঙি ল'ব লাগিব। প্ৰথম সংখ্যাটো দিয়া আছে আমাক 60 বা 60, গতিকে প্ৰথমে আমি 60 সংখ্যাটোৰে আৰম্ভ কৰোঁ। 60 সংখ্যাটোৰ যদি উৎপাদক ভাঙোঁ তেতিয়াহ'লে আমি পাম যে প্ৰথমে 2ৰে হৰণ কৰিম। 2ৰে হৰণ কৰিলে যাব 2 30 গুণ 60। তাৰপিছতে আমি 30ক পুনৰবাৰ 2ৰে হৰণ কৰিব পাৰিম। 2ৰে হৰণ কৰিলে হ'ব 2 15 গুণ 30, 15বাৰ যাব। 15 সংখ্যাটোক আমি 3ৰে হৰণ কৰিম, 3 5 গুণ 15। 60 উৎপাদক ভঙা হৈ গ'ল। ইয়াৰ পিছৰ সংখ্যাটো দিয়া আছে 75। 75 সংখ্যাটোক 2ৰে হৰণ কৰিব নোৱাৰি 3ৰে হৰণ কৰিম। 3ৰে হৰণ কৰিলে যাব 3 25 গুণ 75। 3 25 গুণ 75 আমি ভঙাৰ পাছতে 25ক ভাঙিম আমি 5 5 গুণ 25। উৎপাদকত বিশ্লেষণ কৰা হৈ গ'ল, আমি এতিয়া লিখি ল'ব লাগিব। প্ৰথম সংখ্যাটো আছিলে 60। 60 সংখ্যাটো উৎপাদকত আমি পালোঁ 2 পালোঁ 2টা, 2 পূৰণ 2। তাৰপিছতে পালোঁ 3 1টা, 3 পালোঁ 1টা, গতিকে 3টো আমি মাত্ৰ এবাৰ লিখিব লাগিব পূৰণ। তাৰপিছৰ পাদকটো পালোঁ আমি 5 5 পালোঁ 1টা। ইয়াৰ পিছৰ সংখ্যাটো হৈছে 75। 75 সংখ্যাটো উৎপাদকত মন কৰা তোমালোকে, 75 সংখ্যাটো উৎপাদকত আমি 3টো পাইছোঁ মাত্ৰ এবাৰ, গতিকে 3টো এবাৰ লিখিব লাগিব পূৰণ। 5টো পালোঁ 2বাৰ, 5টো আহিছে 2বাৰ, 5 পূৰণ 5। কেনেকৈ লিখিলোঁ চোৱা, 3 5 আৰু 5। আকৌ 60 সংখ্যাটোত কি পাইছোঁ, 2 2 2টা পালোঁ, 2বাৰ লিখিলোঁ, 3টো পালোঁ এবাৰ আৰু 5টো পালোঁ এবাৰ। এতিয়া আমি যেতিয়া লখাগু উলিয়াম, এই 2টা সংখ্যাৰ লখাগু উলিয়াওঁতে আমি কি কৰিব লাগিব, উৎপাদকবোৰ সদায় আমি বেছিকৈ থকাকেইটা ল'ব লাগিব। উৎপাদকবোৰ আমি কি কৰিব লাগিব, যিকেইটা উৎপাদক আমি পাইছোঁ সেই উৎপাদকবোৰ সদায় আমি কি কৰিব লাগিব, বেছিকৈ থকাকেইটা ল'ব লাগিব। কোনটো সংখ্যাত উৎপাদক বেছিকৈ আছে বিচাৰিব লাগিব, আৰু সেই বেছিকৈ থকা উৎপাদককেইটা আমি পূৰণ কৰিবৰ কাৰণে ল'ব লাগিব। এতিয়া তোমালোকে 60 সংখ্যাটো চোৱা, 60 সংখ্যাটোত 2 উৎপাদকটো আছে, কিন্তু 75টোত সেই 2 উৎপাদকটো নাই। তথাপিও আমি কি কৰিব লাগিব, যেতিয়া আমি লখাগু উলিয়াম তেতিয়া আমি 2 উৎপাদকটো ল'ব লাগিব। গতিকে এটা কথা মনত ৰাখিম, যেতিয়া আমি লখাগু উলিয়াম উৎপাদকবোৰ সদায় কি কৰিব লাগিব, বেছিকৈ থকা ল'ব লাগিব। প্লাছ আৰু এটা কথা মনত ৰাখিম, সেইটো হৈছে সকলো উৎপাদক ল'ব লাগিব। আমি ল'ব লাগিব সকলো উৎপাদক, যিমানবোৰ উৎপাদক পাইছোঁ আমি আটাইবোৰ উৎপাদক ল'ব লাগিব। কথাটো আমি এইফালে ভালকৈ এবাৰ চাই লওঁ আহা। 60 বুলি ক'লে চোৱা, আমি পোৱা উৎপাদককেইটা হৈছে 2 পাইছোঁ, 3 পালোঁ আৰু 5 পালোঁ। ইয়াৰ পিছৰ সংখ্যাটো হৈছিলে 75। 75ৰ উৎপাদকত আমি পোৱা সংখ্যাকেইটা হৈছে 3 আৰু 5। আৰু আমি যেতিয়া ক'লোঁ যে লখাগুত আমি কি কৰিব লাগে, আটাইবোৰ উৎপাদক ল'ব লাগে, আটাইবোৰ উৎপাদক বুলি ক'লে কি হ'ব, তেতিয়াহ'লে আমি 2 উৎপাদকটো ল'ব লাগিব। আমি তেতিয়াহ'লে কোনটো উৎপাদক বাছনি কৰিব লাগিব, আমি লখাগু উলিয়াবৰ কাৰণে যিকেইটা উৎপাদক পূৰণ কৰিম তাত 2 উৎপাদকটো আহিব লাগিব, তাৰপিছতে 3 উৎপাদকটো আহিব লাগিব আৰু 5 উৎপাদকটো আহিব লাগিব। আটাইকেইটা উৎপাদকে আহিব লাগিব, 3টো চোৱা, 60টো আছে আৰু 75টো আছে, গতিকে আমি 3 উৎপাদকো ল'ম আৰু 5 উৎপাদকো আমি ল'ব লাগিব। 2টো মাত্ৰ 60ত আহিছিলে, তথাপিও আমাৰ কি হৈছিলে, নিয়মে কি কয় যে আমি সকলো উৎপাদক, গোটেইখিনি উৎপাদক ল'ব লাগে, 2 ল'ব লাগিব, আৰু 2টাতে 3 আছে, 3টো ল'মেই, আকৌ 2টাতে 5 আছে, 5টো ল'ম। তাৰপিছতে আৰু এটা নিয়ম আমি লিখিলোঁ যে উৎপাদকবোৰ কেনেকৈ ল'ব লাগে, বেছিকৈ থকা উৎপাদককেইটা ল'ব লাগে, য'ত বেছিকৈ থাকে আমি তাৰ পৰাই ল'ম। যেনেকৈ আমি উদাহৰণস্বৰূপে চাওঁ 2টো মাত্ৰ 60তে আছে, কেইবাৰ আছে, 2বাৰ আছে, গতিকে 2টো আমি কমকৈ বা বেছিকৈ বুলি ক'লে 2টো আমি কেইবাৰ ল'ব লাগিব, 2বাৰ ল'ব লাগিব পূৰণ। তাৰপিছৰ উৎপাদকটো পালোঁ আমি 3 ল'ব লাগে, 3টো কেইবাৰ ল'ম, 3টো যদি চাওঁ 60ত আহিছে এবাৰ আৰু 75টো এবাৰ আহিছে, গতিকে
আমি তিনিটো মাত্ৰ এবাৰ ললে হ'ব কম বুলি ক'লে এবাৰ আৰু বেছি বুলি ক'লে তিনিটো এবাৰেই আহিছে ইয়াৰ পিছৰ উৎপাদকটো হৈছে পাঁচ পাঁচ উৎপাদকটো ল'ব লাগে পাঁচ উৎপাদকটো তোমালোকে মন কৰা পাঁচটো ষাঠিত পাঁচটো আহিছে এবাৰ আৰু পঁয়সত্তৰত পাঁচটো আহিছে দুবাৰ যদি বেছিকৈ লওঁ কোনটো ল'ব লাগিব এবাৰ ল'ব লাগিব নে দুবাৰ ল'ব লাগিব আমি কি গম পালোঁ যে পঁয়সত্তৰত পাঁচটো দুবাৰ আহিছে গতিকে পাঁচটো আমি কেইবাৰ ল'ব লাগিব দুবাৰ ল'ব লাগিব আকৌ এবাৰ চাই লোৱা আমি প্ৰথমে ক'লোঁ যে আটাইবোৰ উৎপাদক ল'ব লাগিব দুই ল'ব লাগিব তিনি ল'ব লাগিব আৰু পাঁচ ল'ব লাগিব তাৰপিছতে গম পালোঁ বেছিকৈ থকাকেইটা ল'ব লাগে ষাঠিত দুইটো দুবাৰ আহিছে দুবাৰ ল'লোঁ আৰু পঁয়সত্তৰ আৰু ষাঠি দুইটাতে তিনিটো মাত্ৰ এবাৰ আহিছে গতিকে আমি এবাৰ ল'লোঁ পাঁচটো আমি চালোঁ যে পাঁচটো দেখিলোঁ ষাঠিত এবাৰ আহিছে আৰু পঁয়সত্তৰত দুবাৰ আহিছে বেছিকৈ ক'ত আহিছে বেছিকৈ পঁয়সত্তৰ সংখ্যাটোত আহিছে গতিকে পাঁচটো আমি দুবাৰ ল'লোঁ এতিয়া আমি এই সংখ্যাকেইটা পূৰণ কৰিব লাগে এই সংখ্যাকেইটা পূৰণ কৰিলে যিটো সংখ্যা পাম সেইটোৱে হ'ব এই ষাঠি আৰু পঁয়সত্তৰ লসাগু আমি সংখ্যাকেইটা পূৰণ কৰোঁ পূৰণৰ কাৰণে আমি অলপ উজুকে যদি ভাবোঁ আমি এনেকৈ ক'ব পাৰোঁ যে দুইৰ লগত পাঁচ পূৰণ কৰিম দুই পাঁচ গুণ দহ আকৌ দুই পাঁচ গুণ দহ দহ দুগুণ কিমান হ'ব দহ দুগুণ এশ হৈ গ'ল আকৌ তিনি এটা পূৰণ কৰিব আছে এশৰ লগত তিনি পূৰণ কৰিলে হ'ব তিনিশ চোৱা পূৰণটো আমি সহজে মুখতে আমি কৰিব পাৰিলোঁ কেনেকৈ কৰিলোঁ আকৌ চোৱা প্ৰথমে দুই আৰু দুই এটা পাঁচ এটা পূৰণ কৰিলোঁ দুই পাঁচ গুণ দহ পালোঁ তাৰপিছত আকৌ দুই আৰু পাঁচ পূৰণ কৰিলোঁ দুই পাঁচ গুণ দহ দহ দুটা গতিকে দহ দহগুণ বিছ দহ দহগুণ কিমান পালোঁ এশ তাৰ লগতে আমি তিনিটো পূৰণ কৰি দিলোঁ দহ তিনিগুণ এশ আছে এশ তিনিগুণ তিনিশ গতিকে ষাঠি আৰু পঁয়সত্তৰ লসাগুটো হ'ব তিনিশ আমি একে নিয়মেৰে ইয়াৰ পিছৰ সংখ্যাকেইটা আমি লসাগু কৰিবলৈ শিকোৱা হা প্ৰথম সংখ্যাটো দিয়া আছে ইয়াতে ফৰ্টি এইট বা আঠচল্লিছ প্ৰথম আঠচল্লিছৰ উৎপাদক আমি ভাঙিব লাগিব আঠচল্লিছ সংখ্যাটোক দুয়ে হৰণ কৰিব পাৰি দুয়ে হৰণ কৰিলে দুই দুগুণ চাৰি আৰু দুই চাৰিগুণ আঠ চৌবিছ সংখ্যাটোক দুয়ে ভাঙিব পাৰি দুয়ে ভাঙিলে হ'ব দুই বাৰ গুণ চৌবিছ বাৰ সংখ্যাটোক দুয়ে হৰণ কৰিব পাৰি দুই ছয় গুণ বাৰ আৰু ছয় সংখ্যাটোক আমি দুয়ে হৰণ কৰিব পাৰোঁ দুই তিনিগুণ ছয় ইয়াৰ পিছৰ সংখ্যাটো দিয়া আছে নাইণ্টি ছিক্স নাইণ্টি ছিক্সত উৎপাদক ভাঙোঁ প্ৰথমে নাইণ্টি ছিক্সক দুয়ে হৰণ কৰিম দুয়ে হৰণ কৰিলে দুই চাৰিগুণ আঠ দুই আঠ গুণ ষোল্ল ফৰ্টি এইট বাৰ গ'ল ফৰ্টি এইটক আকৌ দুয়ে হৰণ কৰিব পাৰি দুয়ে হৰণ কৰিলে যাব টুৱেণ্টি ফ'ৰ বাৰ যাব টুৱেণ্টি ফ'ৰক আকৌ দুয়ে হৰণ কৰিব পাৰি দুই বাৰ গুণ চৌবিছ বাৰ সংখ্যাটোক আকৌ দুয়ে হৰণ কৰিব পাৰি দুয়ে হৰণ কৰিলে দুই ছয় গুণ বাৰ হ'ব ছয় সংখ্যাটোক দুয়ে হৰণ কৰিম দুই তিনিগুণ ছয় সংখ্যাকেইটাৰ উৎপাদক ভঙা হৈ গ'ল মৌলিক আমি চোৱা হৰণ কৰিবৰ কাৰণে সদায় মৌলিক সংখ্যা ল'ব লাগে দুই ল'ম বা তিনি ল'ম পাঁচ ল'ম যিবোৰ মৌলিক সেইবোৰ সংখ্যা আমি ল'ব লাগিব এতিয়া আমি উৎপাদকত সংখ্যাকেইটা লিখি লওঁ প্ৰথম সংখ্যাটো হৈছে আঠচল্লিছ আঠচল্লিছত দুই কেইবাৰ আহিলে চোৱা এবাৰ দুবাৰ তিনিবাৰ চাৰিবাৰ আহিলে দুইটো চাৰিবাৰ লিখিম এবাৰ দুবাৰ তিনিবাৰ চাৰিবাৰ তাৰপিছত আৰু এটা সংখ্যা আহিছে আৰু এটা উৎপাদক আহিছে সেই উৎপাদকটো হৈছে তিনি ইয়াৰ পিছৰ সংখ্যাটো চাওঁ পিছৰ সংখ্যাটো দিয়া আছে নাইণ্টি ছিক্স নাইণ্টি ছিক্সৰ উৎপাদক যদি চোৱা দুই কেইবাৰ আহিছে মন কৰা এবাৰ দুবাৰ তিনিবাৰ চাৰিবাৰ পাঁচবাৰ দুইটো পাঁচবাৰ লিখিব লাগিব এবাৰ দুবাৰ তিনিবাৰ চাৰিবাৰ পাঁচবাৰ তাৰপিছতে আৰু এটা উৎপাদক আহিছে সেই উৎপাদকটো হৈছে তিনি এতিয়া আমি উলিয়াব লাগে লসাগু লসাগু উলিয়াবৰ কাৰণে আমি এবাৰ চাই লওঁ কি কি উৎপাদক পাইছোঁ আঠচল্লিছত পাইছোঁ আমি দুই পালোঁ আৰু তিনি পালোঁ নাইণ্টি ছিক্স এই সংখ্যাটোত আমি পোৱা উৎপাদককেইটা হৈছে দুই আৰু তিনি আমি একেকেইটা উৎপাদকে পাইছোঁ এতিয়া কেইবাৰকৈ আহিছে আমি একবাৰ চাই লওঁ আহা আমি যদি আঠচল্লিছ সংখ্যাটো চাওঁ তেতিয়াহ'লে আমি দুইটো পাইছোঁ ইয়াতে চাৰিবাৰ আহিছে তিনিটো আহিছে মাত্ৰ এবাৰ নাইণ্টি ছিক্সত দুইটো আহিছে কেইবাৰ পাঁচবাৰ দুইটো আহিলে পাঁচবাৰ আৰু তিনিটো আহিলে এবাৰ এতিয়া আমাৰ নিয়মটো কি আছিলে লসাগুত আমি আটাইকেইটা উৎপাদক ল'ব লাগে ইয়াতে দুই ল'ব লাগিব আৰু তিনি ল'ব লাগিব আমি প্ৰথমে দুইখিনি ল'ম দুই কেইবাৰ ল'ব লাগে সদায় কি কৰিছিলোঁ আমি বেছিকৈ থকা ল'ব লাগে দুই ক'ত বেছিকৈ আছে আঠচল্লিছৰ ওচৰত বেছিকৈ আছে এনে নাইণ্টি ছিক্স বা নাইণ্টি ছিক্সৰ ওচৰত বেছিকৈ আছে আমি দেখিলোঁ যে নাইণ্টি ছিক্সৰ ওচৰত দুই বেছিকৈ আছে কেইটা আছে পাঁচটা গতিকে দুই আমি পাঁচটা পূৰণ কৰিব লাগিব দুই পূৰণ দুই পূৰণ তিনিটা দিলোঁ দুই চাৰিটা পাঁচটা দুই পাঁচটা পূৰণ কৰিলোঁ পূৰণ তাৰপিছতে তিনি যদি চাওঁ দেখিলোঁ দুইটাতে তিনিটো মাত্ৰ এবাৰ আছে গতিকে তিনিটো কমকৈ বুলি ক'লোঁ তিনিটো এবাৰেই ল'ব লাগিব আৰু বেছিকৈ বুলি ক'লোঁ তিনিটো এবাৰেই ল'ব লাগিব
আৰু এটা কথা মনত ৰাখিবা, আমি দুইটো যদি 96ৰ পৰা ল'লোঁ আকৌ 75ৰ পৰা দুইটো আমি ল'ব নালাগিব, যিকোনো এটা সংখ্যাৰ পৰা আমি উৎপাদকখিনি ল'ব লাগিব। ধৰা তোমাৰ ওচৰতো মাৰ্বল আছে আৰু তোমাৰ লগৰজনৰ ওচৰতো মাৰ্বল আছে, মই কি কৰিম, যিকোনো এজনৰ পৰা ল'ম, কাৰ পৰা ল'ম, যাৰ ওচৰত বেছিকৈ আছে। আমি দেখিলোঁ যে 48ৰ ওচৰত দুই কেইটা আছে, চাৰিটা আছে, 96ৰ ওচৰত দুই কেইটা আছে, পাঁচটা আছে। আমি বেছিকৈ থকাটো যদি লওঁ, মই 96ৰ পৰাই ল'ম, 96ৰ পৰা দুই বেছিকৈ থকাটোৰ পৰা ল'লোঁ, কমকৈ থকাটোৰ পৰা মই দুইখিনি নাই লোৱা। কাৰ পৰা লৈছোঁ, বেছিকৈ থকা সংখ্যাটোৰ পৰা লৈছোঁ। এতিয়া আমি সংখ্যাকেইটা পূৰণ কৰি দিওঁ, পূৰণটো কৰি চাওঁ আহা। দুই দুগুণ চাৰি, চাৰি দুগুণ আঠ, আঠ দুগুণ ষোল্ল, ষোল্ল দুগুণ বত্ৰিছ, বত্ৰিছৰ লগত তিনি পূৰণ কৰিব লাগে। বত্ৰিছৰ লগত তিনি পূৰণ কৰিলে হ'ব তিনি দুগুণ ছয় আৰু তিনি তিনি গুণ ন, গতিকে লসাগুটো হ'ব 96। এইবাৰ আমি চাম তিনি নম্বৰ প্ৰশ্নটো। প্ৰথম সংখ্যাটো দিয়া আছে ইয়াতে 30, ইয়াতে তিনিটা সংখ্যা দিয়া আছে, নিয়ম একেটাই হ'ব, আমি উৎপাদকত ভাঙিব লাগিব আৰু বেছিকৈ থকা উৎপাদকবোৰ ল'ব লাগিব। 30 সংখ্যাটোক দুয়ে হৰণ কৰিব পাৰি, দুই পোন্ধৰ গুণ ত্ৰিছ, পোন্ধৰ গুণ ত্ৰিছ হ'ল, আকৌ পোন্ধৰ সংখ্যাটোক তিনিয়ে ভাঙিব পাৰোঁ, তিনি পাঁচ গুণ পোন্ধৰ। ইয়াৰ পিছৰ সংখ্যাটো আছে 40, চল্লিছ সংখ্যাটোক আমি দুয়ে হৰণ কৰিম, দুই বিছ গুণ চল্লিছ, বিছ সংখ্যাটোক আকৌ দুয়ে ভাঙিম, দুই দহ গুণ বিছ, দহক আকৌ দুয়ে ভাঙিম, দুই পাঁচ গুণ দহ। ইয়াৰ পিছৰ সংখ্যাটো দিয়া আছে 120, 120ক প্ৰথমে দুয়ে ভাঙিম, দুই ষাঠি গুণ এশ বিছ, ষাঠিক ভাঙিম দুয়ে, দুই ত্ৰিছ গুণ ষাঠি, ত্ৰিছক ভাঙিম দুয়ে, দুই পোন্ধৰ গুণ ত্ৰিছ, পোন্ধৰটোক ভাঙিম আমি তিনিয়ে, তিনি পাঁচ গুণ পোন্ধৰ। এতিয়া উৎপাদকবোৰ লিখি ল'ম। প্ৰথম সংখ্যাটো হৈছে 30, 30 সংখ্যাটোত আমি দেখিলোঁ দুইটো আহিছে এবাৰ, তাৰ পিছৰ সংখ্যাটো আহিছে তিনি, তিনিটো আহিছে এবাৰ আৰু পাঁচটো আহিছে এবাৰ। মন কৰিবা, দুই এবাৰ, তিনি এবাৰ আৰু পাঁচটো এবাৰ। ইয়াৰ পিছৰ সংখ্যাটো হৈছে 40 বা 40, চল্লিছ সংখ্যাটোত চোৱা, চল্লিছত দুইটো তিনিবাৰ আহিলে, এবাৰ, দুবাৰ, তিনিবাৰ আৰু পাঁচটো আহিছে এবাৰ, পাঁচটো এবাৰ আহিছে, পূৰণ পাঁচ। ইয়াৰ পিছৰ সংখ্যাটো হৈছে 120, এশ বিছ সংখ্যাটোত আমি দেখিলোঁ দুইটো আহিছে তিনিবাৰ, এবাৰ, দুবাৰ, তিনিবাৰ, তাৰ পিছৰ সংখ্যাটো হৈছে তিনি, তিনিটো আহিলে মাত্ৰ এবাৰ আৰু তিনিটো আমি গ্ৰীণ কালাৰ লিখি দিওঁ, তাৰপিছতে ভুল হৈছে, আগৰ সংখ্যাটো তিনি নহয়, দুইটো তিনিবাৰ আহিছিলে, এইটো দুই হ'ব লাগিছিলে, ভুল হৈছে, হয়নে বাৰু, চল্লিছত দুইটো তিনিবাৰ আহিছিলে, গতিকে ইয়াতে আমি দুইহে লিখিব লাগিছিলে, তিনি লিখি পালোঁ, শুদ্ধ কৰি ল'লোঁ। ইয়াতে আমি 120 লিখি আছোঁ, 120ত দুইটো তিনিবাৰ লিখিলোঁ আৰু তিনিটো, তিনিটো মাত্ৰ এবাৰ আহিছে, এবাৰ লিখিলোঁ, তাৰপিছতে চোৱা পাঁচ, পাঁচটো কেইবাৰ আহিছে চাওঁ, পাঁচটো মাত্ৰ এবাৰ আহিছে। এবাৰ আমি আগৰ অংকটোৰ নিচিনা উৎপাদকবোৰ লিখি লওঁ। ইয়াতে চোৱা, আমি প্ৰথম সংখ্যাটো লিখোঁ 30, তাৰ পিছৰ সংখ্যাটো লিখোঁ 40 আৰু ইয়াৰ পিছৰ সংখ্যাটো হৈছে 120। এতিয়া আমি চাওঁ উৎপাদকবোৰ ক'ত কেইটা আহিছে, আমি এবাৰ তালিকাখন এনেধৰণে বনাই লওঁ, কোনটো উৎপাদক কেইবাৰ আহিছে আমি লিখি যাম। দেখিলোঁ তিনি, ইয়াত মাত্ৰ তিনিটা উৎপাদক আহিছে, দুই, তিনি আৰু পাঁচ, এই উৎপাদককেইটাই বাৰে বাৰে আহি আছে। প্ৰথম ঘৰটোত বহাওঁ দুই, তাৰ পিছৰ ঘৰটোত বহাওঁ তিনি, ইয়াৰ পিছৰ ঘৰটোত পাঁচ। কিয় বহালোঁ চোৱা, আমি এতিয়া চাম ক'ত কেইটা উৎপাদক আহিছে। তোমালোকে চোৱা, 30 সংখ্যাটোত দুইটো মাত্ৰ এবাৰ, গতিকে মই ইয়াতে লিখিছোঁ এবাৰ আহিলে এক লিখিলোঁ, চল্লিছত দুইটো কেইবাৰ আহিলে তিনিবাৰ, গতিকে তিনি লিখিম, 120ত দুইটো আহিছে কেইবাৰ, তিনিবাৰ আহিছে, গতিকে মই তিনি লিখিলোঁ। তিনি সংখ্যাটো চাওঁ, তিনি সংখ্যাটো 30ত আহিছে মাত্ৰ এবাৰ, চল্লিছত 30 অহা নাই, গতিকে মই শূন্য দিলোঁ, শূন্যবাৰ, এবাৰো অহা নাই, গতিকে শূন্যবাৰ। 120ত তিনিটো আহিছে মাত্ৰ এবাৰ, গতিকে মই ইয়াত এক লিখিলোঁ। পাঁচ সংখ্যাটো চাওঁ, পাঁচ সংখ্যাটো 30ত আহিছে এবাৰ, চল্লিছত আহিছে এবাৰ আৰু 120ত আহিছে এবাৰ। আমাৰ নিয়মটো কি আছিলে, এতিয়া উৎপাদক আমি আটাইকেইটা ল'ব লাগিব, দুয়ো ল'ব লাগিব, তিনিও ল'ব লাগিব আৰু পাঁচো ল'ব লাগিব। কেনেকৈ ল'ব লাগিব, বেছিকৈ থকাটো, বেছিকৈ কেইবাৰ আছে ল'ব লাগিব। দুই সংখ্যাটো চোৱা, দুই সংখ্যাটো 30ত এবাৰ, 40ত তিনিবাৰ আৰু 120ত আহিছে তিনিবাৰ, গতিকে আমি 30টো কেইবাৰ ল'ব লাগিব, 30টো ল'ব লাগিব তিনিবাৰ, গতিকে আমি ইয়াৰ পৰা লিখি দিম যে 30টো কেইবাৰ ল'ম, দুইটো কেইবাৰ ল'ম, প্ৰথম দুই উৎপাদকলৈ যাওঁ, দুইটো আমি বেছিকৈ কেইবাৰ দেখিছোঁ, তিনিবাৰ দেখিছোঁ, দুইটো তিনিবাৰ পূৰণ কৰি দিম, দুই পূৰণ, দুই পূৰণ দুই। ইয়াৰ পিছৰ উৎপাদকটো আহিছে তিনি, তিনিটো কেইবাৰ ল'ম, আমি ক'ত বেছিকৈ তিনিটো আছে মন কৰোঁ, তিনিটো বেছিকৈ ক'ত আছে, 30টো এবাৰ, 120টো এবাৰ, গতিকে বেছিকৈ বুলি ক'লে আমি এবাৰ ল'লেই হ'ব, তেতিয়াহ'লে আমি 30টো ল'ম,
তিনি তুলম হয়নে বাৰু তিনি তুলম মাত্র এবাৰ পূৰণ পাঁচটো পাঁচটো মন কৰা পাঁচটো আটাইকেইটা সংখ্যাতে কম বুলি ক'লেও এবাৰ আৰু বেছি বুলি ক'লেও এবাৰ আহিছে গতিকে পাঁচটো এবাৰ লৈ ল'ম পাঁচটো এবাৰ ল'লে আমি লিখিম পূৰণ পাঁচ এটা সংখ্যা ভুলকৈ লিখিলোঁ মন কৰাচোন তোমালোকে ইয়াতে আমি তিনিটো মাত্ৰ এবাৰ লিখিব লাগিছিলে মই এক লিখি পালোঁ ইয়াত আচলতে কি হ'ব লাগে ইয়াত হ'ব লাগিব তিনি এতিয়া আমি পূৰণটো কৰোঁ পূৰণ কৰোঁ দুই দুগুণ চাৰি চাৰি দুগুণ আঠ আঠ পাঁচ গুণ চল্লিছ মন কৰা মই পাঁচটো পূৰণ কৰি দিলোঁ দুই দুগুণ চাৰি চাৰি দুগুণ আঠ আঠ পাঁচ গুণ চল্লিছ চল্লিছৰ লগত তিনি পূৰণ কৰিব লাগে চল্লিছৰ লগত তিনি পূৰণ কৰিলে হ'ব এশ বিছ গতিকে এই সংখ্যাকেইটাৰ লসাগুটো হ'ব এশ বিছ এবাৰ আমি চাম ইয়াৰ পিছৰ প্ৰশ্নটো ইয়াত দিয়া সংখ্যাকেইটা দিয়া আছে ওৱান ছিক্সটি এইট আৰু ওৱান টুৱেণ্টি ছিক্স প্ৰথম সংখ্যাটো আমি আৰম্ভ কৰোঁ ওৱান ছিক্সটি এইটৰ উৎপাদক আমি ভাঙোঁ একক ঘৰত আঠ আছে গতিকে আমি দুয়ে হৰণ কৰিম দুয়ে হৰণ কৰিলে দুই আঠ গুণ ষোল্ল আৰু দুই চাৰি গুণ আঠ এইটি ফ'ৰ সংখ্যাটোক আমি দুয়ে হৰণ কৰিম পুনৰবাৰ দুই চাৰি গুণ আঠ আৰু দুই দুগুণ চাৰি বিয়াল্লিছ সংখ্যাটোক দুয়ে হৰণ কৰিম দুই দুগুণ চাৰি দুই এগুণ এক একৈছ পালোঁ একৈছক আমি তিনিয়ে হৰণ কৰিম তিনি সাত গুণ একৈছ তিনি সাত গুণ একৈছ ইয়াৰ পিছৰ সংখ্যাটো দিয়া আছে ওৱান টুৱেণ্টি ছিক্স ওৱান টুৱেণ্টি ছিক্সৰ উৎপাদক আমি চাওঁ ওৱান টুৱেণ্টি ছিক্সক প্ৰথম দুয়ে হৰণ কৰিম দুই ছয় গুণ বাৰ দুই তিনি গুণ ছয় ছিক্সটি থ্ৰী সংখ্যাটোক আমি তিনিয়ে হৰণ কৰিম তিনিয়ে হৰণ কৰিলে তিনি দুগুণ ছয় আৰু তিনি এগুণ তিনি টুৱেণ্টি ওৱানক তিনিয়ে হৰণ কৰিম তিনি সাত গুণ একৈছ এতিয়া আমি উৎপাদকবোৰ লিখি লওঁ ওৱান ছিক্সটি এইট আৰু ওৱান টুৱেণ্টি ছিক্স প্ৰথম সংখ্যাটো আমি লিখোঁ ওৱান ছিক্সটি এইটত দুইটো দেখিছোঁ তিনিবাৰ এবাৰ দুবাৰ তিনিবাৰ তোমালোকে উৎপাদকবোৰ কেইবাৰ আহিছে এইটো ভালদৰে লক্ষ্য কৰিবা তিনিটো আহিছে মাত্ৰ এবাৰ তাৰপিছতে আমি এটা উৎপাদক পালোঁ সেইটো হৈছে সাত সাতটো আহিছে এবাৰ ইয়াৰ পিছৰ সংখ্যা ওৱান টুৱেণ্টি ছিক্সত দুইটো আহিছে মাত্ৰ এবাৰ তাৰপিছতে পালোঁ আমি তিনি তিনিটো চোৱা তিনিটো আহিছে দুবাৰ তিনি পূৰণ তিনি আৰু সাতটো আহিছে মাত্ৰ এবাৰ আমি দেখিলোঁ যে ওৱান ছিক্সটি এইট আৰু ওৱান টুৱেণ্টি ছিক্স এই সংখ্যাকেইটাত অহা উৎপাদকবোৰ আমি এবাৰ লিখি লওঁ কি কি উৎপাদক পাইছোঁ এবাৰ আমি লিখি লওঁ ওৱান ছিক্সটি এইট আৰু ইয়াৰ পিছৰ সংখ্যাটো হৈছে ওৱান টুৱেণ্টি ছিক্স আমি ঘৰ বনাই লওঁ অলপ আগতে বনোৱাৰ নিচিনাকৈ আমি উৎপাদকবোৰ কেইবাৰ কে আছে লিখি লওঁ আমাৰ ওচৰত তালিকাখন বনাই ল'লে অংকবোৰ আমি সহজে কৰিব পাৰোঁ হয়নে বাৰু উৎপাদকবোৰ আমি সহজে উলিয়াব পাৰোঁ গতিকে আমি তালিকাখন আমাৰ সহজ হ'বৰ কাৰণে বনাই ল'লোঁ প্ৰথম উৎপাদকটো পাইছোঁ দুই তাৰপিছৰ উৎপাদকটো পালোঁ তিনি আৰু ইয়াৰ পিছত পালোঁ সাত এতিয়া আমি কেইবাৰ কে আছে লিখি যাম ওৱান ছিক্সটি এইটত দুইটো কেইবাৰ আহিছে দুইটো আহিছে তিনিবাৰ আৰু ওৱান টুৱেণ্টি ছিক্সত দুইটো আহিছে মাত্ৰ এবাৰ দুইটো আহিলে মাত্ৰ এবাৰ গতিকে এক লিখিম তাৰপিছতে চাওঁ ওৱান ছিক্সটি এইটত তিনিটো আহিছে মাত্ৰ এবাৰ আৰু ওৱান টুৱেণ্টি ছিক্সত তিনিটো আহিছে দুবাৰ আহিছে সাত উৎপাদকটো চোৱা ওৱান ছিক্সটি এইটতো এবাৰ আৰু ওৱান টুৱেণ্টি ছিক্সতো এবাৰ এতিয়া আমি কি কৰিব লাগে উৎপাদকবোৰ বেছিকৈ য'ত আছে তাৰ পৰা ল'ব লাগিব তোমালোকে চোৱাচোন দুইটো ক'ত বেছিকৈ আহিছে আমি ওৱান টুৱেণ্টি ছিক্সত এবাৰ দেখিলোঁ আৰু ওৱান ছিক্সটি এইটত দেখিলোঁ তিনিবাৰ গতিকে বেছিকৈ যদি লওঁ দুইটো আমি কেইবাৰ ল'ব লাগিব তিনিবাৰ ল'ব লাগিব গতিকে দুইকেইটা আমি লিখি লওঁ দুই ল'ম তিনিবাৰ এবাৰ দুবাৰ তিনিবাৰ তাৰপিছৰ উৎপাদকটো আছে তিনি তিনিটো ক'ত বেছিকৈ আহিছে মন কৰা তিনিটো বেছিকৈ আহিছে ওৱান টুৱেণ্টি ছিক্সত কেইবাৰ আহিলে দুবাৰ আহিলে গতিকে আমি তিনিটো লিখিম দুবাৰ তিনি পূৰণ তিনি তাৰপিছৰ উৎপাদকটো আছে সাত সাতটো মন কৰা সাতটো দুইটাতে মাত্ৰ এবাৰেই আছে গতিকে আমি কমকৈ বুলি ক'লেও এবাৰ লিখিম আৰু বেছিকৈ বুলি ক'লেও সাতটো আমি এবাৰেই লিখিম এতিয়া আমি এই সংখ্যাকেইটা পূৰণ কৰিম পূৰণ কৰোঁ দুই দুগুণ চাৰি চাৰি দুগুণ আঠ আঠ তিনি গুণ চৌবিছ আৰু চৌবিছ পালোঁ আমি এই সংখ্যাকেইটা পূৰণ কৰি কি পালোঁ আকৌ এবাৰ চাই লওঁ দুই দুগুণ চাৰি চাৰি দুগুণ আঠ আঠ তিনি গুণ চৌবিছ চৌবিছ সংখ্যাটো আমি লিখি লওঁ কাৰণ সকলো পূৰণ আমি মুখতে কৰিব নোৱাৰিব পাৰোঁ তেতিয়া আমি এনেকৈ পাতি লৈ কৰিব লাগিব তাৰপিছৰ সংখ্যাকেইটা পূৰণ কৰোঁ তিনি সাত গুণ একৈছ এতিয়া চৌবিছৰ লগত আমি একৈছটো পূৰণ কৰি দিওঁ এক চাৰি গুণ চাৰি এক দুগুণ দুই দুই চাৰি গুণ আঠ আৰু দুই দুগুণ চাৰি যোগ কৰোঁ চাৰি চাৰিয়ে আঠে দুয়ে আঠে দহৰ শূন্য এক কৰিলে চাৰি একে পাঁচ পূৰণ ফলটো পালোঁ পাঁচশ চাৰি গতিকে এই সংখ্যাকেইটাৰ লসাগুটো হ'ব পাঁচশ চাৰি ছাত্ৰ ছাত্ৰীসকল এইবাৰ আমি চাওঁ আহা একেবাৰে শেষৰটো অংক ইয়াতে চোৱা আমাক সংখ্যাকেইটা দিয়া আছে ওৱান ফৰ্টি আৰু ওৱান ছেভেণ্টি ফাইভ
প্রথম আমি সংখ্যা কেইটা উৎপাদকত ভাঙি লওঁ বাকী অংক কেইটাৰ নিচিনা 140 এই সংখ্যাটোক আমি দুইয়ে হৰণ কৰিব পাৰোঁ দুইয়ে হৰণ কৰিলে যাব 2 70 গুণ 140 হ'ব 70 সংখ্যাটোক আমি পুনৰ দুইয়ে হৰণ কৰিম দুইয়ে যাব 2 35 গুণ 70 তাৰ পিছতে আকৌ 35 সংখ্যাটোক আমি 5 এ হৰণ কৰিব পাৰোঁ 5 7 গুণ 35 ইয়াৰ পিছৰ সংখ্যাটো দিয়া আছে 175 আমি এতিয়া 175 ৰ উৎপাদক ভাঙো 175 ত চোৱা এককৰ ঘৰত 5 আছে গতিকে আমি 5 এ হৰণ কৰিম 5 এ হৰণ কৰিলে 5 3 গুণ 15 আৰু 5 5 গুণ 25 35ক আকৌ 5 এ হৰণ কৰিম 5 7 গুণ 35 উৎপাদক ভঙা হৈ গ'ল আমি এতিয়া উৎপাদকত কি কি সংখ্যা পালো লিখি লওঁ প্ৰথম সংখ্যাটো দিয়া আছিলে আমাক 140 140ত আমি 2টো পালো দুবাৰ 2 পূৰণ 2 তাৰ পিছতে পালো 5 5টো পাইছোঁ মাত্ৰ এবাৰ গতিকে 5টো এবাৰ লিখিম পূৰণ 7 7টো পালো আমি এবাৰ গতিকে 7টো এবাৰ লিখিম ইয়াৰ পিছৰ সংখ্যাটো হৈছে 175 175 সংখ্যাটোত আমি 2 উৎপাদকটো পোৱা নাই আমি পাইছোঁ 5 উৎপাদকটো 5টো আহিলে দুবাৰ গতিকে আমি লিখিব লাগিব 5 পূৰণ 5 পূৰণ 7টো আহিছে এবাৰ গতিকে 7টো লিখিব লাগিব এবাৰ এতিয়া আমি কি কি উৎপাদক পালোঁ আকৌ এবাৰ লিখি লওঁ আমি তালিকা এখন বনাই লওঁ আমাৰ সহজ হ'বৰ কাৰণে বাকী অংককেইটা কৰাৰ নিচিনাকৈ সংখ্যাকেইটা লিখিলোঁ আৰু উৎপাদকবোৰ আমি লিখি ল'ম উৎপাদকবোৰ মন কৰা আমি পোৱা উৎপাদকবোৰ হৈছে আমি 2 উৎপাদকটো পাইছোঁ তাৰপিছতে 5 উৎপাদকটো পালোঁ আৰু 7 উৎপাদকটো পালোঁ এতিয়া আমি এই উৎপাদকবোৰ কেইবাৰকৈ পালোঁ লিখি যাওঁ 140ত 2টো পালোঁ আমি দুবাৰ 175ত 2 উৎপাদকটো নাই গতিকে আমি শূন্য লিখিম 140 এই সংখ্যাটোত আমি 5টো পালোঁ মাত্ৰ এবাৰ গতিকে 1 লিখিম আৰু 175ত 5টো পালোঁ দুবাৰ গতিকে ইয়াতে আমি 2 লিখিম 7 সংখ্যাটো চাওঁ 140ত 7টো আহিছে এবাৰ আৰু 175তো 1টো আহিছে মাত্ৰ 7টো আহিছে মাত্ৰ এবাৰ আমি এতিয়া যেতিয়া আমি লখাগু উলিয়াম তেতিয়াহ'লে 2 উৎপাদকো ল'ব লাগিব 5ও ল'ব লাগিব আৰু 7ও ল'ব লাগিব 2টো কেইবাৰ ল'ম মন কৰা 2টো আমি আটাইতকৈ বেছিকৈ ক'ত আছে মন কৰা 2টো আটাইতকৈ বেছিকৈ আছে 140ত দুবাৰ আছে 2টো দুবাৰ ল'ব লাগিব লিখিব লাগিব 2 পূৰণ 2 ইয়াৰ পিছৰ উৎপাদকটো আছে 5 5টো চাওঁ ক'ত বেছিকৈ আছে 5টো 175ত আটাইতকৈ বেছিকৈ দুবাৰ আছে গতিকে 5টো আমি লিখিব লাগিব দুবাৰ 5টো দুবাৰ 5 পূৰণ 5 তাৰপিছতে চাম 7 উৎপাদকটো 7 উৎপাদকটো মন কৰা 2টা সংখ্যাতে 7টো মাত্ৰ এবাৰেই আছে কম বুলি ক'লেও এবাৰ আৰু বেছি বুলি ক'লেও এবাৰ হয় গতিকে আমি 7টো মাত্ৰ এবাৰেই লিখিম পূৰণ 7 এতিয়া আমি যিকেইটা সংখ্যা পালোঁ সেই সংখ্যাকেইটা বা যিকেইটা উৎপাদক আমি পূৰণ কৰিব কাৰণে লৈছোঁ এই উৎপাদককেইটা পূৰণ কৰি দিওঁ পূৰণ কৰোঁ 2 5 গুণ 10 আৰু 2 5 গুণ 10 10 আহিলে 2টা 10 10 গুণ হ'ব 100 আৰু 100ৰ লগত আমি 7টো পূৰণ কৰি দিম 100ৰ লগত 7 পূৰণ কৰিলে হ'ব 700 গতিকে এই সংখ্যা দুটাৰ লখাগুটো হ'ব 700 ছাত্ৰ ছাত্ৰীসকল নিয়মটো তোমালোকক মই আকৌ এবাৰ মনত পেলাই দিছোঁ প্ৰথমে তোমালোকে মৌলিক সংখ্যাত কি কৰিবা উৎপাদকত ভাঙি ল'বা মৌলিক সংখ্যা বুলি ক'লে আমি চোৱা কি কি সংখ্যা ল'ম 2 ল'ম 3 5 7 11 এই সংখ্যাবোৰ আমি কি কৰিম হৰণ কৰিম হৰণ কৰাৰ পাছতে আমি উৎপাদকত এনেকৈ লিখি ল'ম পূৰণ চিন দি তাৰপিছতে আমি এখন তালিকা বনাই ল'ম বা তোমালোকে এখন তালিকা নবনোৱাকৈ কৰিব পাৰা আমি তালিকাখন বনাই ল'লোঁ আমি চালোঁ কি কি উৎপাদক পালোঁ উৎপাদকবোৰ লিখি ল'ম আৰু কোনটো সংখ্যাত সেই উৎপাদকটো কেইবাৰ আহিছে আমি উলিয়াই ল'লোঁ আৰু সদায় উৎপাদকবোৰ কেনেকৈ ল'ব লাগে বেছিকৈ থকা সেইটো কথা তোমালোকে মনত ৰাখিবা লখাগুত কি হ'ব প্ৰথম কথা সকলো উৎপাদক আহিব 2ত থকাখিনি মানে যিমানবোৰ সংখ্যা আছে সেই সংখ্যাবোৰত থকা গোটেইখিনি উৎপাদক তোমালোকে পূৰণ কৰিব লাগিব আৰু পূৰণ কৰোঁতে কি কৰিব লাগিব সদায় বেছিকৈ থকাকেইটাহে তোমালোকে কি কৰিব লাগিব পূৰণ কৰিব লাগিব য'ত বেছিকৈ থাকে তাৰ পৰাই আমি উৎপাদককেইটা লৈ পূৰণ কৰিলেই সংখ্যাকেইটাৰ আমি লখাগুটো উলিয়াব পাৰিম ছাত্ৰ ছাত্ৰীসকল আজিৰ পাঠটি ইমানেই আছিল আজিৰ পাঠটি ইমানতে সামৰিছোঁ নতুন এটি পাঠৰ আলোচনাৰ সৈতে তোমালোকক পুনৰ লগ পাম বুলি আশা ৰাখিলোঁ নমস্কাৰ